আজি মোৰ বহুত খং উঠি আছে, মোৰ আকলি গৰম হৈ গৈছে, একদম একদম এংগ্ৰি ৰিয়েকশ্যনত আছো আজি, ইমান খং উঠিছে। মই জীৱনত দুটা শব্দই শিকিছিলোঁ, এটা প্ৰেমী বা প্ৰিয়তম বা গিৰিয়েক। এই নতুনকৈ এটা শব্দ ওলাইছে, এই নিশকটীয়া প্ৰাণী ক্ৰাছ বোলে হেনো, এই যাৰ প্ৰতি বোলে তুমি বোলে এট্ৰেকশ্যন, যাক দেখিলে বোলে তোমাৰ বোলে অন্তৰত বোলে হেনো এই ঢৌ উঠে বোলে, ঢৌ উতলা পানীৰ দৰে বোলে হেনো হেৰি তোমাৰ ঢৌবোৰ বোলে বকবকাই থাকে বোলে হেনো, সেইটোৱে হৈছে বোলে ক্ৰাছ। লাগিলে তুমি তাৰ চকুৰ প্ৰতিয়ে আকৰ্ষিত হোৱা, তুমি তাৰ জোঙা মুখখনৰ প্ৰতিয়ে আকৰ্ষিত হোৱা, তাৰ গাহৰিৰ দৰে ঠোঁটটোৰ প্ৰতিয়ে তুমি আকৰ্ষিত হোৱা, তাৰ চুটি জিভাখনৰ প্ৰতি আকৰ্ষিত হোৱা, তাৰ বাটলিগুটিৰ দৰে চকুকেইটাৰ প্ৰতি আকৰ্ষিত হোৱা, তাৰ কি বুলি ক'ম, তাৰ পখৰা চেলাইগুডালৰ প্ৰতি আকৰ্ষিত হোৱা, হে সি অঁকা গোটেই গাত পেটু সেইবিলাকৰ প্ৰতি আকৰ্ষিত হোৱা, সেইটোৱে বোলে তোমাৰ বোলে গাছ খা বাপেকে ভীমকলটো। এতিয়া প্ৰেমিকক লৈয়ে কিমান ভয়, এতিয়া ক্ৰাছক লৈ ভয়, এতিয়া ক্ৰাছ বোলে সলনি হৈ থাকে, আইঅ' এইবোৰ কেনেকুৱা কথা, হে ক্ৰাছ বোলে সলনি হৈ থাকে এইবোৰ কেনেকুৱা কথা বোলে হেনো, এদিনত বোলে তোমাৰ বোলে ক্ৰাছ বোলে দহটা বিশটা ত্ৰিছটা হৈ যাব পাৰে বোলে, আৰে এইটো কেনেকুৱা কথা, এইটো ক্ৰাছবোৰ হেৰি নেকি, এই কাপোৰ নেকি, হে পিন্ধিলা গোন্ধালে দলিয়াই দিলা বোলে বিড়ি চিগাৰেট নেকি, এ বোলে খালা বোলে শেষ হৈ গ'ল বোলে দলিয়াই দিলা, ক্ৰাছবোৰ সেনেকুৱা বস্তু নেকি, আৰে এতিয়া প্ৰেমিকবিলাকৰো ক্ৰাছ থাকে নহয়, মোৰ চালাই এটাই প্ৰেমী, এটাই প্ৰেমিক তাৰ বোলে ক্ৰাছ বোলে ধেৰ। এতিয়া মই মানে পাগল হৈ গৈছোঁ, আৰু সি কৈছে বোলে সেইটো ছেকেণ্ড অপশ্যন ৰাখে বোলে, সি ছেকেণ্ড অপশ্যন ৰাখে, অঁ ছেকেণ্ড অপশ্যন ৰাখ হে, ইমান এজনী ধুনীয়া যুৱতী থাকোঁতে ছেকেণ্ড অপশ্যন ৰাখে, সিহে এইজনীক নাপালে বোলে সেইজনীক আনিব, খা খা বাপেকে আজিকালি দেশখন কি হ'লো গম নাপাওঁ, ছোৱালীবোৰ কমটি নহয় নহয়, ছোৱালীবোৰে আইঐ যিখন কমেণ্ট দিয়ে, ঔ দাদা ঔ দাদা বোলে তুমি বোলে মোৰ ক্ৰাছ, খা বাপেকে কি অসভ্য নীলাজ অভদ্ৰ ছোৱালী, এবাৰ তাৰ লগত মই ৰেষ্টুৰেণ্টত বহি খাই আছিলোঁ, এই দুজনী ছোৱালী আহিলে নহয় দাদা অট'গ্ৰাফ দিয়াচোন অট'গ্ৰাফ দিয়া অট'গ্ৰাফ লওঁ বাৰু, ক'লে নহয় দাদা আপুনি মোৰ ক্ৰাছ, আই মোৰ কেটেঙা কলিজাটোৱে যিটো হাঁহি মাৰিছে, একদম মোৰ ইয়াত পাতিছে ইয়াত, এনেকুৱা লাগিছে যে দুটাই মোৰ দুটা ধৰি পেলাই যুঁজাই দিওঁ, মই যুঁজ যুঁজা দি বা বিহুত যে কণী যুঁজ কৰে যে কণী যে যুঁজাইছে, হাঁহৰ কণী হওক বা এই ঘোলা কণী হওক যুঁজাইছে, ভাবিছোঁ যুঁজাই দিওঁ নেকি সিহঁতক মাথা দুটা, এই খং উঠিছে অ'টো, আজিকালি কিনো হৈ আছে আৰু ক্ৰাছৰ নামত গোটেইখন অসভ্যালি, হে এটা কণ্ঠ কৰিবলৈ বেয়া, আৰু এতিয়া মোৰ বি এফ এটা মানে মোৰ প্ৰেম এটাই, এতিয়া তাৰ লগত মই সেইদিনা মই আগতে সি মোৰ লগতে বিজি থাকে, সেইদিনা বাপেকে ফোন কৰিলোঁ ন, সেইদিনা বুলি নহয় আজিকালি ফোন কৰিলে তাক মই ৱেটিঙতে পাওঁ, হে ডায়েল কেয়াৰ নাম্বাৰ বোলে ৱেটিং পাৰ হে, সুধিলোঁ বোলে কোন, অ' মই বোলে হেনো হেৰি বোলে মোক ক্ৰাছ আকৌ মই ক্ৰাছৰ লগত পাৰ্টিছিলোঁ আকৌ বোলে হেৰি বোলে হেনো হেৰি হেৰি বোলে চেলচেলি আমাৰ যে বিখ্যাত গায়িকাজনী, তাই বোলে মাতটো বোলে হেনো কুলি ৰয়ে, তুমি বোলে শুনা নাই বোলে হেনো, তাই মাত শুনিলে বোলে কেতেকেও লাজ পাব, ৱ মা সেইটো মাত নে পেপা, এই দুৰ্গা পূজাত যে ওলাই পেপাৰ মাতটো ভালহে, তাই যিটো পেন পেনীয়া মাতো এই কথাতে কয় নহয়, এই সৰস্বতী বিৰাজ কৰা জুবিন গাৰ্গৰ গলা আমাক চেলচেলি মাত আকৌ পায়খানা নলা, কি যে তাই পেন পেনীয়া মাত, গোটেইজনী হ'ল বলিয়াৰ জাত, বুজি নাপায় সেই টেকনিকেল চেনেলৰ গুৱাহাটীৰ গৰাকীটোৱে, তাৰ ভিডিঅ'বিলাক হৈছে টেকনিকেল, মোৰ প্ৰেমতহে থাকে সি কেমিকেল, চাহি আইটেম নাচ, হে মইহে নহ'লোঁ তাৰ ক্ৰাছ, তাৰ আকৌ ক্ৰাছ দহজনীমান এশজনীমান ক্ৰাছ, তাৰ ছেকেণ্ড অপশ্যন নাখে মাৰো দুগুৰমান, আৰু দুগুৰ নহয় প্ৰতিদেৱক দুগুৰ মাৰিব নাপায় নহ'ব, একদম এইবোৰ বেয়া কথা, এই কলিজাটোৱে মোক বুজি বাজি নাপায় আকৌ কিনো ক্ৰাছৰ নামত কি যে অক্ষয়ফালি হৈ আছে, ঐ গাৰ্লফ্ৰেণ্ডজনে কিমান দুখ পায়হে, নিজৰ যদি মানুহটোৱে যদি বেলেগ ছোৱালীৰ লগত যদি কথা পাতি থাকে কিমান দুখ লাগে, হে কিমান দুখ লাগে বাৰু, হে এইবোৰ কথাৰ কাৰণে মই কেতিয়াবা ব্ৰেক আপ দি দিম দেই, পিছত হ'লে মোক পাবৰ কাৰণে এই এইটো কি কয় সন্যাস খাতি ওলাব নাই, বৰলা খাতি ওলাব নাই, এটালে বাপেকে গুচি যাম, সন্যাস খাতি থাকিবি বাপেকে, কৈ দিছোঁ মই এতিয়াই কৈ দিছোঁ, এইবোৰ ক্ৰাছ চাৰ্ছৰ চিন্তা পাতে, আইঅ' প্ৰভু কিনো ক্ৰাছৰ নামত ইমান অসভ্যালি, অ' কৃষ্ণ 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 কৃষ্ণ, যাবই নোৱাৰি অ' শুনিবই নোৱাৰে, আপুনি মোৰ ক্ৰাছ তুমিহে মোৰ ক্ৰাছ, ও মা প্ৰেমিক আৰু গিৰিয়েক বুলি শুনিছিলোঁ বাৰু, দুটা শব্দ শুনিছিলোঁ, এটা প্ৰেমিক এটা গিৰিয়েক, গাভৰু কালত প্ৰেমিকৰ লগত প্ৰেম কৰে আৰু এই
পিছত ভৱিষ্যত জীৱন সুখৰ বাবে টপা আংকুল ধনী এটা চাই গুচি যায়, সেইটোৱে হৈছে গিৰিয়েক। সেই দুটা বস্তু শুনিছিলোঁ, আকৌ ক্ৰাছ বোলা বস্তু এটা আহি গ'ল ঐ। আৰু কিমান শুনিম এইটো বেবেৰিবান কথা, আয়ৈ নষ্ট হয় মানুহৰ মাথা। এইবোৰ দেখি দেখিলে মই কেতিয়াবা ইপুৰিলেই গুচি যাম, কিমাননো এইবিলাক মই কুকৰ্ম আৰু চাম। আয়ৈ গাই গৰুৱে দিয়ে গাখীৰ, গাই গৰুৱে দিয়ে গাখীৰ, কেনেকৈ কৰিম বাৰু তাৰ মনৰ পৰা এই ক্লাছবিলাকক বাহিৰ। কৈছে বুজি পোৱা নাই ঐ, বুজি পোৱা নাই, অনিচ্ছা সত্ত্বেও তাক মই প্ৰেমিক বুলি কৰি আছোঁ সম্বোধন, সি আকৌ অন্য নাৰীৰ প্ৰতিহে আকৰ্ষণ, খা বাপেকে ভীমকলটো, বুজি নাপায় ঐ, বুজি নাপায়। এই ক্লাছৰ নামতে এই ক্লাছ চাছ কিনো আহিছে অ দেই, এইবোৰ ক্লাছবোৰ একদম কলিজা খাই দিছে, কিনো ক্লাছ ফ্ৰাছবোৰ আহি আছে, এইবোৰ কিহৰ ক্লাছ, কিহৰ ক্লাছ, এইবোৰ আজিকালি মানুহৰ লাজ নাইকিয়া হ'ল, ক্লাছ কৃষ্ণ, এইবোৰ ৱৰ্ড শব্দ ওলাইছে, গোটেই পশ্চিমীয়া সংস্কৃতি লৈ ল'ব, হে আমাৰ এখন অসম হয় আৱেগিক, এটা মতাৰ লগতে থাকিব পাৰি, আজিকালি পাৰিব ঠিক 97 ধাৰটো উলিয়াই দিছে নহয়, এতিয়া অপত্য সম্পৰ্ক যিমান মন যায় ৰাখিব পাৰি নহয়, এইবোৰ এইখন গোটেই দেশ কাল গোটেই সলনি হ'ল, গোটেইখন শেষ কৰি দিছে, এখন কি হৈছে গম নাপাওঁ, গোটেইখন এখন বেমেজালি চৈতানী, এখন এখন বেফেচাৰী গোটেইখনক, এইবোৰ ক্লাছৰ নামত অসভ্য ফালি, আয়ো এইবোৰ মানে কেনেকৈ প্ৰেমৰ নামত অসভ্য ফালি, আজিকালি প্ৰেমক গোটেই বজাৰ কৰি পেলাই একদম মায়া, আজিকালি প্ৰেমক একদম গোটেই বজাৰ কৰি পেলাই ফা ফাকৈ মিলি দিয়ে আজিকালি, একদম কিমান অসভ্য ফালি ঔ আজিকালি, মই একদম ঠিক কৰি দিছোঁ, এইবোৰ ক্লাছ চাছ বাদে এজনী ঘৈণীয়েকে ৰাখ, তাইকে মৰম কৰ, তাইৰ লগতে থাক, এইবোৰ ক্লাছ চাছক কি দিন। আৰু মোৰ কলিজাটোৱে কয় তাক বোলে হেনো হেৰি বোলে হেনো আছামিজত মেজৰ পৰা ছোৱালী বোলে নালাগে, যা বোলে প্ৰফেচাৰ হ'বলৈ মন বোলে তেনেকুৱা ছোৱালী নালাগে বোলে, ক্ৰিয়েটিভিটি মাইণ্ড থকা ছোৱালী লাগে। আৰে মোৰ কম ক্ৰিয়েটিভিটি মাইণ্ড, হা কম ক্ৰিয়েটিভিটি মাইণ্ড, মই ৰাজীৱ গান্ধীৰ দৰে আলু মেচিনৰ পৰা সোণ উলিয়াই দিব পৰা মোৰ ক্ৰিয়েটিভিটি মাইণ্ড, গম পাইছানে নাই। আৰু মোক আৰু তেওঁ কয় তেওঁ বোলে নৰ্মেল ছোৱালী বোলে নালাগে, মোকনো ক'ত নৰ্মেল লিখিলা কলিজা, মইতো এম নৰ্মেল, মই ভাবোঁ তোমাক মোৰ বাবে উপযোগী, তুমি আকৌ মোক ভাবা মই মানসিক ৰোগী, তোমাক পালে গোটেই ল'ম ভাৰ সমস্ত, তুমি আকৌ মোক ভাবা মই মানসিকভাৱে বিকাৰ কষ্ট, পথাৰে তোমাৰ কলিজা কৰি দিম বেকাল, চকুকেইটা দেখা আকৌ মোৰ তেলেকা, ইমান ধুনীয়া ছোৱালীজনী, ইমান হাঁহি ধুনীয়া, এই কথতে কয় নহয় হ'লে কি হ'ব মোৰ হাঁহি ধুনীয়া, কৰ্মই কান্দুৱে কৰ্মই কান্দুৱে আকৌ মই চেৰা পলীয়া, এইবিলাক এইবোৰ এই ক্লাছৰ টেনশ্যনে মোৰ মূৰটো খাই দিছে। মোৰ মা সিও কৈছে বোলে ছেকেণ্ড অপশ্যন ৰাখিব লাগে, মোৰ মানে একদম জিকি গৈছে, মই আজিকালি তাৰত কাজিয়াই নকৰোঁ, সি যি কয় তাকে মাৰি লৈছোঁ, আৰু চবতকৈ তাৰ মোৰ কি ভাল লাগে গম পাইছানে, এতিয়া হাফ পেণ্টটো ভাল লাগে, এতিয়া তাৰ নিচিনা মই হাফ পেণ্ট এটা কিনি আনিছোঁ নহয়, ই মোৰ আকৌ তাৰ লগত মোৰ কোনো ক্লাছৰ প্ৰতি কোনো এট্ৰেকশ্যন নাই, কাৰণ সি মোৰ মুহূৰ্তৰ প্ৰেম, মুহূৰ্তৰ প্ৰেম, এইবিলাক ক্লাছ চাছবিলাক তোমালোকক কৈছোঁ দেই, এইবিলাক ক্লাছ ক্লাছ এইবোৰ কৰিব প্ৰয়োজন নাই নহয়, আমি অসমীয়া মানুহ ন, আমাৰ কি থাকিব লাগে, আমাৰ প্ৰেমিক থাকিব লাগে, প্ৰিয়তম থাকিব লাগে, আৰু এটা গিৰিয়েক থাকিব লাগে, সেইটোৱে মেইন, সেইটোৱে আমাৰ উদ্দেশ্য, হে গাভৰু কালত প্ৰেমিকৰ লগত লিলিমাই কৰিব লাগে, আৰু বিয়াৰ পাছত ভৱিষ্যতৰ চিন্তাত টপা আংকুল এটাৰ লগত গৈ সংসাৰ কৰিব লাগে, মালদাৰী হোৱা, মালদাৰী থকা, গম পাইছা, এইবোৰ ক্ৰাছ চাছৰ চিন্তাত নকৰিবা দেই, এইবোৰ বহুত বেয়া, এই ক্ৰাছবিলাকৰ কাৰণে কেতিয়াবা বহুত ভাল ভাল সম্বন্ধত ফাট মেলে, সেইকাৰণে ক্ৰাছবোৰ নাৰাখিবাই মানে, ক্ৰাছ চাছ এইবোৰ মানে নকৰিবা দেই, নকৰিবা দেই।